just mobile the laptop on my yet I'm a motor sabat in gas. Acha, what are the three A's in tourism? A, capital letter A, A for Apple. Ma, Apple to go over there. What are the three A's in tourism? Simple question. Attraction, accessibility, amenities. Accessibility, attraction, accommodation of price in the world. Are you the mood in it? More personal than you get a synonym. What is the key synonym? Someone who has approach. Get what make a rhyme courses about approach. Positive approach will have an interest. I give interest will have adapt to your situation. Click the key curriculum to Rathi Sarabar. The key curriculum can never run a motor over you and a motor to hold it. I mean, I'm going to. ধন্যবাদ আপোনালোকে আজি আমাৰ এই মিছন অপৰচুনিটি দিয়াৰ বাবে এটা সুবিধা দিয়াৰ কাৰণে যে আমিও কিবা এটা কৰিব পাৰোঁ ভৱিষ্যতলৈ যে এনেকুৱা নহয় যে ল'ৰাই কিবা এটা ক'ব পাৰে আপুনি সেইটো সুন্দৰভাৱে বুজাই দিলে আৰু মই কালি ৰাতি আপোনালোকৰ পেজটো চেক কৰিছিলোঁ তাৰপিছত যদি লাইক কৰিছিল ফ'ল' কৰিছিলোঁ তাৰপিছত কৰাৰ পাছতে মই চালো বস্তু খেলি তাৰপিছত চোৱাৰ পাছত মই নিজে ভাবিছোঁ মোৰ কিছুমান এইম আছে যে মই কৰিব বিচাৰোঁ কিছুমান কাম মানে সেইখিনি মই এতিয়া পাব্লিছ কৰিব ইচ্ছা কৰা নাই যে মোৰ যেতিয়া হ'ব এতিয়া কৈ দিলে মই পাছত থৈ দিম ক'লে মই য'ত নেকি ইমানেই টুৰিষ্ট প্লেচ আছে যে আমি সেইখিনি কথা নাজানো যদি আমি সেইখিনি জানো প্ৰথমতেই অসমৰ অসমৰ সেইখিনি কথা প্ৰথমতে জানি লোৱাৰ পাছত যেতিয়া আমি বাহিৰৰ কথা চিন্তা কৰোঁ তেতিয়াহে আমাৰ মনটো এটা কিবা এটা মানে সাহস থাকিব যে অঁ আমি অসমখনৰ কথা প্ৰথমতে জানো তাৰপিছত বেলেগ এখন দেশৰ কথা জানো এতিয়া আপোনালোকে যিখিনি পদক্ষেপ লৈছে সেইখিনি সঁচাকৈ অতুলনীয় কিন্তু তাতো আগবাঢ়ি যোৱা যাবৰ কাৰণে কণ্ট্ৰিবিউশ্যনটো বহুত প্ৰয়োজন সেইকাৰণে আমি বিচাৰোঁ যে আমাৰ ইয়াতে থকা গোটেইখিনিয়ে আমি তালৈ যাওঁ তাৰ কাৰণে আমাৰ ছাউণ্ডে হেল্প কৰিব ক্লাছেছৰ কথাও আহি দেওবাৰ ৰাখিছোঁ তো তোমালোকে চবেই যাতে আহা চোৱা কি হয় প্ৰদৰ্শন কৰিছিলো ছাত্ৰ সন্থা কোন কোন আহে সেইকাৰণেহে মই মাতিছোঁ মেইন কাৰণ আৰু চবেই যদি আহিব নোৱাৰা সেইটোতো মই একো আপত্তি নাই যাতে ওমেন ইউনিভাৰ্চিটিৰ মুক্তিখন দেখা পাওঁ আৰু আহিছে মানুহকেইগৰাকী আহিছে সেইটোৱে আমাৰ আশা সেইটোৱে আমাৰ আশা ৰাখি বেছি নহয় একো চ' সেইদিনাখন দেওবাৰ হয় তো সেইকাৰণে আমি দেওবাৰে ৰাখিছোঁ মেইন কথা থেংক ইউ সেইফালৰ পৰা মানে আমি বিচাৰোঁ যে আমিও কিবা এটা ধৰণে কণ্ট্ৰিবিউট কৰিব পাৰোঁ আমিও যাতে আমাৰ এই ইউনিভাৰ্চিটিখনৰ ৰিপ্ৰেজেণ্ট কৰিব পাৰোঁ বহুতখিনি প্ৰব্লেম আছে এই ইউনিভাৰ্চিটিখনৰ লগত আজিও সেইখিনি মানে পূৰা শেষ হৈ যোৱা নাই এতিয়াও মানে আমি টুধুৰ মুধুৰতে থকাৰ নিচিনা হৈ আছে তো বিচাৰোঁ যে আমাৰ ইউনিভাৰ্চিটিখনো ৰিপ্ৰেজেণ্ট হওক তাতে গৈ পিনে আৰু আজিতো মোক খুবেই ভাল লাগিলে মোৰ তোমাৰ থেংকছ গিভিংটোও খুব ভাল লাগিলে বহুত ধুনীয়াকৈ তেওঁ অসমীয়াত কৈছে সঁচাকে এনেকে অসমীয়া কোৱা ছোৱালীয়ে আমাৰ কিজানি আজিকালি বহুত কম দেখিছাই চবেই ইংলিছ মিডিয়ামত পঢ়ি থাকে কিবা কিবি চ' অসমীয়া কোৱা খুব কম ময়েই কিজানি ইমান ধুনীয়াকৈ অসমীয়া নকওঁ তেওঁ ইমান ধুনীয়াকৈ কৈছে চ' সেইটোৰ কাৰণে এটা থেংক ইউ বহুত ধুনীয়াকৈ কৈছা তো সেইকাৰণে আৰু আমাৰ ছাৰৰ লগত খুবেই আমি ছাৰকো ধন্যবাদ দিব বিচাৰোঁ আজি যদি ছাৰ নাথাকিলে আমি চাগে এইখিনি মঞ্চ নাপালোঁ হয় তো বিৰাট ডাঙৰ ধন্যবাদ ছাৰ আপোনাকো আমাৰ ফালৰ পৰা ছাৰে যে মোৰ কথাখিনি গুৰুত্ব দিলে আজি আমি ইয়াতে আহিব দিলে এইখিনি টাইম দিলে